হ্যালো স্টুডেন্টস পুনের এটা নতুন অডিও ল মাজত মই নন্দিনী আজি আমি ফার্স্ট ফ্লাইট কিতাবখনের সেভেন্থ চ্যাপ্টার ডেট ইজ ক্লিমসেস অফ ইন্ডিয়ার কুর্গ আরম্ভ লৈছো কুরগ চ্যাপ্টারটর অথর হয়েছে লোকেশ আব্রল লোকেশ আব্রল বাই প্রফেশন এগারী ডক্টর হয় তারপর হি ইজ অলসো এন এস্টাব্লিশড রাইটার এন্ড আ পেশনেট ট্রেভেলার তেখেতে বিভিন্ন ঠাই ঘূৰি সেই ঠাইসমূহ পৰ্যবেক্ষণ কৰে আৰু তেনেকুৱা এখন ঠাইৰ বিষয়ে আমি আজি এই চাপ্টাৰটোত পঢ়িম যিখন ঠাইৰ নাম হৈছে কুৰ্গ কুৰগ এখন কৰ্ণাটকাৰ সৰু ঠাই হয় কিন্তু সেই ঠাইখন খুবেই বেছি ধুনীয়া আৰু নেচাৰেলি ৰিচ হয় এই চাপ্টাৰটোৰ আৰম্ভণিতে এটা লাইন দিয়া হৈছে কোৰ্গ ইজ কফি কাণ্ট্ৰি ফেমাছ ফৰ ইটছ ৰেইন ফৰেষ্ট এণ্ড স্পাইচেছ কৈছে কোৰ্গ এখন কফি কাণ্ট্ৰি হয় যেনেকৈ আমাৰ অসমত বহুত বেছি চাহৰ খেতি কৰা হয় ঠিক তেনেকৈ কোৰ্কত কফি খেতি কৰা হয় আৰু সেইকাৰণে কোৰ্কক কফি কাণ্ট্ৰি বুলিও কোৱা যায় তাৰোপৰি তাত বহুত ৰেইন ফৰেষ্ট আছে ৰেইন ফৰেষ্ট মানে বৰ্ষাৰণ্য এণ্ড স্পাইচেছ আছে স্পাইচেছ মানে মছলা যিবোৰ আমি আহ খাদ্য ৰান্ধোতে ব্যৱহাৰ কৰো যেনেকৈ জালুক জিৰা ধনিয়া তেনেকুৱা ধৰণৰ মছলাবোৰ তেওঁলোকে খেতি কৰে এতিয়া আমি চেপ্তাৰটো আৰম্ভ কৰিম চেপ্তাৰটো আহ ৰাইটাৰ গৰাকীয়ে ইমান ধুনীয়াকৈ সেই ঠাইখনৰ বিষয়ে লিখিছে উপস্থাপন কৰিছে আমি যেতিয়া পঢ়ি যাওঁ তেতিয়া এনেকুৱা লাগিব যেন আমি আজিয়ে সেই ঠাইখনলৈ যাওঁ বা যিমান সোনকালে পাৰোঁ আমি সেই ঠাইখনলৈ গৈ ৰাইটাৰে লিখা প্ৰতিটো বস্তুৱে যেন আমি গৈ উপভোগ কৰোঁ এনেকুৱা লাগে এতিয়া মই আৰম্ভ কৰিবলৈ লৈছো চেপ্তাৰটোৰ ফাৰ্ষ্ট পেৰাগ্ৰাফটো মিডৱে বিটুইন মাইচোৰ এণ্ড দ্য কোষ্টেল টাউন অফ মাংগালোৰ চিটছ আ পিচ অফ হেভেন ডেট মাষ্ট হেভ ড্ৰিফটেড ফ্ৰম দ্য কিংডম অফ গড হৈছে মিডৱে বিটুইন মাইচোৰ এণ্ড কোষ্টেল টাউন অফ মাংগালোৰ মাইচুৰ আৰু কোষ্টেল টাউন অফ মাংগালোৰৰ মাজত কি আছে এটুকুৰা হৰগ আছে যি সৰগ খুব সম্ভৱৰ পৰা ভগৱানৰ সিংহাসনৰ পৰা খহি আহি তাত পৰিছে সেই ঠাইখন কোনখন হয় কুৰ্গ তাৰমানে ৰাইটাৰ ৰাইটাৰ গৰাকীয়ে কুৰ্গক সৰগৰ লগত এই লাইনটোত কম্পেয়াৰ কৰিছে দিছ লেণ্ড অফ ৰং হিলছ ইজ ইনহাবিটেড বাই আ প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন বিউটিফুল উইমেন এণ্ড ৱাইল্ড ক্ৰিয়েচাৰ্ছ আৰু এই ধুনীয়া মাটি বা এই ধুনীয়া ঠাই য'ত কি আছে পাহাৰ আছে আৰু কেনেকুৱা ধৰণৰ মানুহ থাকে তাত প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন এনেকুৱা এটা গৰ্বিত জাতি যিটোত মাৰ্চিয়েল মেন আছে মানে খুব ব্ৰেভ সাহসী যোনে মাৰ্চিয়েল আৰ্ট জানে তেওঁলোকে বেটেল ফিল্ডত নামি ৱাৰ কৰে আৰু খুব এটা বা তাৰোপৰি তাত কি আছে বিউটিফুল উইমেন আছে ধুনীয়া ধুনীয়া ছোৱালী ধুনীয়া ধুনীয়া মহিলা আছে এণ্ড ৱাইল্ড ক্ৰিয়েচাৰ্ছ আৰু তাত বহুত জীৱ জন্তু বনৰীয়া জীৱ জন্তু আছে কুৰ কোদাগু দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা ইজ হোম টু এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট স্পাইচেছ এণ্ড কফি প্লান্তেশ্যনছ কুৰ্গ আৰু কোডাগু কুৰ্গক আৰু এটা নামেৰে জনা যায় সেইটো হৈছে কোদাগু আৰু সেই ঠাইখন কৰ্ণাটকাৰ আটাইতকৈ সৰু ডিষ্ট্ৰিক্ট হয় আৰু সেই ঠাইখনত কি আছে এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট স্পাইচেছ এণ্ড কফি প্লান্তেশ্যনছ এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট কভাৰ থাৰ্টি পাৰ্চেণ্ট অফ দিছ ডিষ্ট্ৰিক্ট আৰু এভাৰগ্ৰীণ ৰেইন ফৰেষ্টবোৰে এই ডিষ্ট্ৰিক্টখনৰ থাৰ্টি পাৰ্চেণ্ট কভাৰ কৰে ডিউৰিং দ্য মনচুনছ ইট প'ৰ্ছ এনাফ টু কিপ মেনি ভিজিটাৰ্ছ আৱে আৰু মনচুন ছিজনত মানে বাৰিষাৰ ছিজনত কি হয় বহুত বেছি বৰষুণ হয় আৰু সেইকাৰণে ভিজিটাৰ্ছবোৰ সেই ছিজনত বেছি নাহে দ্য বেষ্ট চিজন অফ দ্য চিজন অফ জয় কমেন্সেছ ফ্ৰম ছেপ্টেম্বৰ এণ্ড কণ্টিনিউজ টিল মাৰ্চ আৰু সেই ঠাইলৈ ভিজিট কৰা বেষ্ট ছিজনটো হৈছে বিটুইন ছেপ্টেম্বৰ টু মাৰ্চ দ্য ৱেডাৰ ইজ পাৰফেক্ট উইথ ছাম শ্বাৱাৰ্ছ থ্ৰোন ইন ফৰ গুড মেজাৰ আৰু সেই সময়ত ৱেডাৰটো পাৰফেক্ট হৈ থাকে অলপ অলপ মাজে সময়ে কেতিয়াবা বৰষুণ হয় আৰু সেই সময়ত তাৰোপৰিতাহত চাৰিওফালে কফিৰ গোন্ধে মলমলাই থাকে কফি এষ্টেটছ এণ্ড কলনিয়েল বাংগালোজ টেণ্ড আণ্ডাৰ ট্ৰি কেন' পিছ ইন প্ৰাইম কৰ্ণাৰ্ছ আৰু কি তাত কি আছে কফি এষ্টেটছ আছে যেনেকৈ আমাৰ অসমত

বস্তু হৈ যায় বা চালিৰ দৰে এখন হৈ যায় সেইটো হৈছে ট্ৰিকেনপি আৰু সেই ট্ৰি কেনপি বোৰৰ মাজে মাজে কি আছিল বাংল আছিল আৰু সেই দৃশ্যটো খুব ধুনীয়া বুলি কৈছে দ্য ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপল অফ পূৰ্ব আৰ পচিবিলি অফ গ্ৰীক অৰ এৰাপ ডিচেণ্ট আৰু এই স্বাধীন জাতিটো বা স্বাধীন সাহসীয়াল জাতিটোৰ কি হয় খুব সম্ভৱ যোনবোৰ মানুহ আছে খুব সম্ভৱ তেওঁলোক গ্ৰীক বা এৰাবিক অৰিজিনৰ হয় বুলি কৈছে তেওঁলোক তাৰমানে গ্ৰীচৰ পৰা বা আৰাবৰ পৰা অহা সিহঁতৰ তেওঁলোকৰ মিল আছে বা তেওঁলোক সেই ঠাইৰ পৰা অহা বুলি কৈছে কাৰণ এজ ওৱান ষ্টৰি গজ পাৰ্ট অফ এলেকজেণ্ডাৰ্ছ আৰ্মি মুভ আলং দ্য কোষ্ট এণ্ড ছেটেল হিয়াৰ ৱেন ৰিটাৰ্ণ বিকেম ইন প্ৰেক্টিকেল আৰু এটা ষ্টৰিৰ মতে কি হয় এলেকজেণ্ডাৰ যেতিয়া এলেকজেণ্ডাৰৰ আৰ্মিবোৰ যেতিয়া চাউথ অফ ইণ্ডিয়াত আহিছিল তেওঁলোকৰ কিছু সংখ্যক আৰ্মি ঘূৰি যাব নোৱাৰিলে কিবা কাৰণত আৰু সেইকাৰণে তেওঁলোক তাতেই বা সেই ঠাইতে ছেটেল হৈ গ'ল দিছ পিপল মেৰিড এমাংচ দ্য লোকেল ইজ এপাৰেণ্ট ইন দ্য মাৰ্চিয়েল ট্ৰেডিশ্যনছ মেৰেজ এণ্ড ৰিলিজিয়াছ ৰাইটছ হুইচ আৰ ডিষ্টিংক ফ্ৰম দ্য হিন্দু মেইন ষ্ট্ৰীম আৰু কি কয় এই তেওঁলোকৰ যেতিয়া ঘূৰি যাব নোৱাৰিলে তেতিয়া কি কৰিলে সিহঁত মানে কুৰগত থকা আগৰ মানুহবোৰৰ লগত তেওঁলোকে একেলগে মিলি জুলি থাকিব ললে সিহঁতৰ মাজত বিয়া বাৰু হ'ল আৰু এই বস্তুবোৰ কি হয় এতিয়া এভিডেণ্ট আছে তেওঁলোকৰ ৰিচুৱেলছ মেৰেজ কাষ্টমছ যোনবোৰ নিয়ম নীতি আছে সেইবোৰত আমি কি হয় অলপ হিন্দু যোনটো মেইন ষ্ট্ৰীম আছে বা মেইন হিন্দু মানুহবোৰতকৈ অলপ পৃথক হয় আৰু সেইকাৰণে আমি ক'ব পাৰোঁ তেওঁলোকৰ অৰিজিনটো একেবাৰে ইয়াৰে নহয় বা তেওঁলোকৰ অলপ চৰি গ্ৰীক অৰিজিনৰ লগত অলপ মিল আছে দ্য থিয়ৰি অফ আৰাব অৰিজিন ড্ৰট ফ্ৰম দ্য লং ব্লেক কোট উইথ এন এম্বইডাৰ্ড ৱেষ্ট বেল্ট বৰ্ণ বাই দ্য কোডাভাজ আৰু এটা ষ্টৰিটো আমি গম পালো গ্ৰীক অৰিজিনটো এলেকজেণ্ডাৰ আৰ্মিবোৰ আহিছিল ঘূৰি যাব নোৱাৰিলে এতিয়া ছেকেণ্ড ষ্টৰিটো হৈছে আৰাবৰ আৰু এই আৰাব অৰিজিনৰ পৰা অহা বুলি আমি কিয় ক'ব পাৰো কাৰণ কোডা কোদাগো মানে কোৰ্কত থকা মানুহবোৰে এটা ব্লেক লং কোট পিন্ধে আৰু এডাল ৱেষ্ট বেল্ট মানে বেল এডাল কঁকালত তেওঁলোকে মাৰে কোটটোৰ ওপৰত নোন এজ কুপিয়া আৰু সেইটোত তেওঁলোকে কুপিয়া বুলি কয় ইট ৰেজেম্বলছ দ্য কুফিয়া ৱৰ্ণ বাই আৰাব এণ্ড দ্য কাৰ আৰু এই যোনটো কুপিয়া তেওঁলোকে পিন্ধে কুৰ্গত সেইটো কি বস্তুৰ লগত মিল আছে আৰাব কাণ্ট্ৰিত তেওঁলোকে একেই ধৰণৰ কুপিয়া বুলি কয় আৰু আৰাবত মানুহে সেইটো কুফিয়া বুলি কয় কুৰ্গী হোমছ হেভ আ ট্ৰেডিশ্যন অফ হস্পিটেলিটি এণ্ড দে আৰ মোৰ দেন উইলিং টু ৰিকাউণ্ট নিউমাৰচ ট্ৰেডিশ্যন অফ হস্পিটেলিটি তেওঁলোকৰ এটা ট্ৰেডিশ্যন আছে হস্পিটেলিটি হস্পিটেলিটি মানে খুব শুশ্ৰূষাৰ কৰা আলপচন ধৰা তেনেকুৱা আৰু তেওঁলোকৰ আৰু এটা ট্ৰেডিশ্যন আছে বা তেওঁলোকে আৰু এটা কাম কৰে খুব ভাল পায় তেওঁলোকে সেইটো কাম কৰিছে তেওঁলোকে যোনবোৰ তেওঁলোকৰ আগৰ দেউতাক বা ককাক তেওঁলোকৰ ফ'ৰ ফাদাৰ্চৰ ষ্টৰিবোৰ তেওঁলোকে ৰিকৰ্ড কৰে যিহেতু তেওঁলোক খুব মাৰ্চিয়েল মেন আছিলে সেই হেতুকে তেওঁলোকৰ খুব এটা ৱাৰ হিষ্ট্ৰি আছে বা ব্ৰেভ হিষ্ট্ৰি এটা আছে যোনবোৰত তেওঁলোকে ফাইট কৰে ফাইট কৰি জিকে আৰু সেই ষ্টৰিবোৰ তেওঁলোকে ৰিকল কৰি খুব ভাল পায় বা তেওঁলোকৰ ঠাইত ভিজিট কৰিবলৈ অহা ভিজিটাৰ্ছ বা তেওঁলোকৰ নেক্সট জেনেৰেশ্যনছক তেওঁলোকে খুব এই ষ্টৰিজৰ বিষয়ে কয় দ্য কুৰগ ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেক'ৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি আৰু কুৰগত যোনটো ৰেজিমেণ্ট আছে সেইটো ইণ্ডিয়ান আৰ্মিৰ আটাইতকৈ বেছি ধুনীয়াকৈ সজ সজোৱা এটা ৰেজিমেণ্ট হয় এণ্ড দ্য ফাৰ্ষ্ট চীফ অফ দ্য ইণ্ডিয়ান আৰ্মি জেনেৰেল কাৰিয়াপ্পা ৱাজ আ কুৰ্গী আৰু প্ৰথমজন যোনজন ইণ্ডিয়ান চীফ আছিলে আৰ্মীৰ ইণ্ডিয়ান আৰ্মীৰ তেওঁৰ নাম আছিল জেনেৰেল কাৰিয়াপ্পা আৰু সেই মানুহজন ক'ৰ আছিল কুৰ্গৰ আছিল ইভেন নাও কোডাভাজ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আমছ উইডাউট আ লাইচেন্স আৰু আজিও সোদাবাজ সোদাবাজ মানে কুৰ্গীবিলাকৰ কথাই কৈছে দেই সোদাবাজবোৰ অকল একমাত্ৰ মানুহ ইণ্ডিয়াত এণ্টায়াৰ ইণ্ডিয়াত যোনে লাইচেঞ্চ নোহোৱাকৈ ফায়াৰ আৰ্ম কেৰি কৰিব পাৰে বা লাইচেঞ্চ নোহোৱাকৈ তেওঁলোকে অস্ত্ৰ মানে অস্ত্ৰ শস্ত্ৰ তেওঁলোকে কেৰি কৰিব পাৰে তেওঁলোকৰ সি এই কেৰি কৰিবৰ কাৰণে কোনো ধৰণৰ লাইচেঞ্চৰ প্ৰয়োজন নহয় ৰিভাৰ কাৱেৰী অপটেইনছ ইটছ ৱাটাৰ ফ্ৰম দ্য হিলছ এণ্ড ফৰেষ্ট অফ কুৰ্গ আৰু কাবেৰী নদীখনে কৰ পৰা পানী পায় বা কাবেৰী নদীখনলৈ পানীবোৰ কৰ পৰাহে এই কুৰ্গত থকা পাহাৰবোৰৰ পৰাই পানীবোৰ বাগৰি আহি কাৱেৰী নদীত পৰে মাহাশিৰ এ লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিছ এবাউণ্ড ইন দিছ ৰিভাৰ আৰু মাহাশীৰ নামৰ এটা ডাঙৰ মাছ এই পানীতে থাকে কিং ফিচাৰ্ছ ডাই ফৰ ফিছ আৰু কিং ফিচাৰ্ছবোৰে কিং ফিছাৰ এটা চৰাই হয় আৰু সেইবোৰে কি কৰে মাছ ধৰিবলৈ পানীত থাকে ৱাইল্ড স্কুৱাৰেলছ এণ্ড লাংগুৰ ড্ৰপ পাৰ্চিয়েলি ইটন ফ্ৰুট ফৰ দ্য মিশ্চিফ অফ এনজয়িং দ্য স্প্লাছ এণ্ড দ্য ৰিপল এফেক্ট ইন দ্য ক্লিয়াৰ ৱাটাৰ আৰু কি কৰে লংগুৰ মানে বান্দৰ আৰু কেটুৱাবোৰে কি কৰে আধা খোৱা ফল মূলবোৰ পানীত পেলাই দিয়ে আৰু পানীত পেলোৱাৰ লগে লগে এটা ৰিপ্লিং এফেক্ট এটা হয় একদম শব্দ এটা হয় আৰু পানীবোৰ চিটিকি আহে আৰু সেই বস্তুটো চাবৰ কাৰণে সিহঁতে কি কৰে আধা খোৱা ফল মূল ফল মূলবোৰ পানীত পেলায় এলিফেণ্টছ এনজয় বিং বাৰ্থ এণ্ড স্ক্ৰাফ ইন দ্য ৰিভাৰ বাই দেয়াৰ মাহউ আৰু হাতীবোৰে কি কৰে তেওঁ সিহঁতে পানীত নামি খুব ভাল পায় আৰু সিহঁতক যেতিয়া সিহঁতৰ মাহউতবোৰে গা ধুৱাই দিয়ে তেতিয়া সিহঁতে খুব এনজয় কৰে দা মষ্ট লেড বেক ইণ্ডিভিজুৱেলছ বিকাম কনভাৰ্টছ টু দ্য লাইফ অফ হাই এনাৰ্জি এডভেঞ্চাৰ উইথ ৰিভাৰ ৰাফটিং কেনিং ৰিপেলিং ৰক ক্লাইম্বিং এণ্ড মাউণ্টেইন বাইকিং আৰু কৈছে যোনবোৰ খুব এলেহুৱা এলেহুৱা নহয় খুব ধৰণৰ এ হৈ যাব আৰু একদম কুল টাইপত থাকে একদম আহ ধৰি লোৱা কলৈকো যেন নাযাব খুব এনাৰ্জি নোহোৱাৰ দৰে কিছুমান মানুহ এনেই কৰি মেলি থাকে তেনেকুৱা মানুহবোৰো কি এই ঠাইলৈ আহিলে খুব বেছি এনাৰ্জেটিক হৈ যায় এনথুচিয়াষ্টিক হৈ যায় আৰু তেওঁলোকে কেনেকুৱা ধৰণৰ স্পৰ্টছ বা এডভেঞ্চাৰ গেমবোৰ খেলে শুনা ৰিভাৰ ৰাফ্টিং ৰিভাৰ ৰাফ্টিং মানে যেতিয়া এখন নদীত আহ বহুত বেছি ঢৌ থাকে তেতিয়া কি কৰে মানুহবোৰে এখন নাও বা একদম বতাহ এয়াৰ থকা নাও তেওঁলোকে পাৰি সেই তাত ৰাফ্টিং কৰে মানে তেওঁলোকে সেই সোঁতৰ লগতে গৈ তাহাঁতে সেইটো এটা স্পৰ্ট গেম নিচিনা খেলে তাৰোপৰি কেনয়িং কেনয়িং কৰে কেনয়িংটো এটা নাও আৰু পানীৰে লগত খেলা এটা গেম হয় কিন্তু ইয়াত নাওখন খুব সৰু সাধাৰণতে এজন বা দুজন মানুহে তাত উঠি পেলাই যায় ৰেপেলিং হয় ৰেপেলিং মানে এটা ওখ পাহাৰৰ পৰা এটা এটা চাপৰ পাহাৰলৈ কি কয় ৰছী বন্ধা থাকে আৰু সিহঁতে সেই ৰছীডালে কঁকালত বান্ধি বা হাতত ধৰি পেলাই নামি আহে সেইটো হৈছে ৰেপেলিং ৰক ক্লাইম্বিং কৰে পাহাৰ বগায় তাৰপিছত তাৰ উপৰি কি কৰে মাউণ্টেইন বাইকিং কৰে পাহাৰত যেতিয়া চাইকেল বা বাইক চলায় তেনেকুৱা ধৰণৰ এডভেঞ্চাৰ্চ গেমবোৰে ভিজিটাৰ্ছবোৰ যেতিয়া আহে খেলে নিউমাৰাছ ৱাকিং ট্ৰেইলছ ইন দিছ ৰিজন আৰেভৰেট উইথ ট্ৰেকাৰ যোনবোৰ মানুহে এই পাহাৰবোৰ খোজকাঢ়ে ট্ৰেকিং কৰে তেতিয়া সেয়াও সুবিধা আছে বুলি কৈছে নিউমাৰাছ ৱাকিং ট্ৰেইলছ আছে বহুতো তেনেকে খোজকাঢ়িব পৰা বা পাহাৰলৈ বগাই যাব পৰা তেনেকুৱা ৰাস্তা আছে বাৰ্ডছ বিজ এণ্ড বাটাৰফ্লাইজ আৰয়াৰ টু গিভ ইউ কম্পেনী আৰু তাত কি আছে চৰাই আছে ভোমোৰা আছে পখিলা আছে সিজনে আমাক সেই ঠাইলৈ গলে একোপেনী কৰিব বুলি কৈছে মানে আমাৰ আমাক কোম্পেনী দিব মাকাক্স মালাবাৰ স্কুৱেল লাংগুৰ এণ্ড স্লেণ্ডাৰ লৰিছ কিপ আ ৱাটফুল আই ফ্ৰম দ্য ট্ৰি কেন'পি কৈছে মাকাক্স মালাবাৰ এনেবিলাক এনিমেলছ হয়

গছৰ ওপৰৰ পৰা চাই থাকে বুলি কৈছে আই ডু হাও এভাৰ প্ৰিফাৰ টু ষ্টেপ এ চাইড ফৰ ৱাইল্ড এলিফেণ্টছ আৰু কৈছে কিন্তু মই ৱাইল্ড এলিফেণ্টছ মানে বনৰীয়া হাতীৰ পৰা কিন্তু আঁতৰি থকাটোৱে প্ৰেফাৰ কৰো বুলি কৈছে দ্য ক্লাইম্ব টু দ্য ব্ৰাহ্মগিৰি হিলছ ৱিংছ ইউ ইন টু আ পেনোৰামিক ভিউ অফ দ্য এণ্টায়াৰ মিষ্টি লেণ্ডস্কেপ অফ কোৰ আৰু আমি যদি ব্ৰহ্মগিৰি হিলটোলৈ বগাই যাওঁ তেতিয়া আমি খুব এটা ধুনীয়া দৃশ্য দেখা পাম সেই পাহাৰটোৰ পৰা যিটো পাহাৰত আমি উঠিলে এণ্টায়াৰ কুৰ্গৰ লেণ্ডস্কেপটো আমি দেখা পাম বা আমি কুৰগৰ গোটেই ঠাইবোৰ আমি একেলগে দেখা পাম কোট ক'ৰ পৰা ব্ৰহ্মগিৰি হিলছত থিয় হৈছ দ্য ৰপ ব্ৰিজ লিডুটি ফ'ৰ একাৰ আইলেণ্ড অফ নিচৰ গন্ধামা আৰু যদি আমি ৰোপ ব্ৰিজৰ কাষেদি অলপ খোজ কাঢ়ি যাওঁ তেতিয়া আমি কি পামৰ একাৰ এখন আইলেণ্ড পাম যিখন আইলেণ্ডৰ নাম হৈছে নিচৰ গন্ধামা ৰানিং ইন টু বুদ্ধিষ্ট মংগছ ফ্ৰম ইণ্ডিয়াজ লাৰ্জেষ্ট টিবেটন ছেটেলমেণ্ট এট নিয়াৰ বাই বাইলাকোপে ইজ আ বনাছ আৰু যদি কাষতে থকা বাইলাকুপেলৈ যাওঁ তেতিয়া আমি ইণ্ডিয়াছ লাৰ্জেষ্ট টিভেটন ছেটেলমেণ্টৰ বুদ্ধিষ্ট মংবোৰক আমি দেখা পাম সেইটো এটা আমাৰ কাৰণে বনাছ হ'ব দ্য মংগছ ইন ৰেড অকৰ এণ্ড য়েল্লো ৰপছ আৰ এমাংস দ্য মেনি ছাৰপ্ৰাইজেছ ডেট ৱেইট টু বি ডিছকভাৰ্ড বাই ভিজিটাৰ্ছ ছাৰ্চিং ফৰ দ্য হাৰ্ট এণ্ড চ'ল অফ ইণ্ডিয়া ৰাইট হিয়াৰিং কোৰ আৰু সেই মংবোৰে মানে বুদ্ধিষ্ট মংগবোৰে ৰেড আৰু য়েল্লো কালাৰৰ কাপোৰ পিন্ধি থাকে আৰু সেয়া হৈছে এটা ছাৰপ্ৰাইজ ভিজিটাৰ্চবোৰৰ কাৰণে কাৰণ ভিজিটাৰ্ছবোৰে তাত বুদ্ধিষ্ট মংগ দেখা পাম বুলি সাধাৰণতে এক্সপেক্ট নকৰে আৰু যেতিয়া দেখি পায় সেয়া এটা ছাৰপ্ৰাইজ হয় আৰু কৈছে ৰাইটাৰজনে ভিজিটাৰ্ছবোৰে যদি হাৰ্ট এণ্ড চ'ল অফ ইণ্ডিয়া বিচাৰি ফুৰে মানে হাৰ্ট এণ্ড চ'ল অফ ইণ্ডিয়া মানে মেইন যোনটো আত্মাটো বা মেইন যদি হৃদয়খন বিচাৰি ফুৰে তেতিয়াহ'লে ক'ত পাব বুলি কৈছে এই পূৰ্গতে বিচাৰি পাব তাৰমানে ৰাইটাৰজনে ক'ব খুজিছে কোৰগ হৈছে ইণ্ডিয়াৰ আত্মা আৰু আচল অন্তৰখন বুলি কৈছে মই খুব সাধাৰণ ভাষাতেই বুজাবলৈ চেষ্টা কৰিছোঁ ৰাইটাৰজনে খুব ধুনীয়াকৈ প্ৰতিটো বস্তু ডিটেইলিঙত লিখিছে আমাক কল্পনা কৰিবলৈ খুব সহজ কৰি দিছে যদিও আমি কেতিয়াও যোৱা নাই সেই ঠাইখনলৈ আমি বুজিব পাৰিছোঁ তাত কেনেকুৱা ধৰণৰ এটা এনভাইৰমেণ্ট আছে আৰু ভৱিষ্যতলৈ যদি আমি কেতিয়াবা কৰ্ণাটকা যাওঁ তেনেহ'লে নিশ্চয় আমি কোৰ যাবলৈ নাপাহৰোঁ আশা কৰিছোঁ সকলোৱে বুজি পাইছা চেপ্তাৰটো মই যেতিয়া এটা অডিঅ' দিওঁ তোমালোকলৈ আগবঢ়াই দিওঁ মই চেষ্টা কৰোঁ মই খুব সাধাৰণ ভাষাত ঘৰুৱা ভাষাত যিমান পাৰোঁ তোমালোকক বুজাবলৈ চেষ্টা কৰোঁ তোমালোকে যেন প্ৰতিটো বস্তুৱেই ৰিলেট কৰিব পাৰা নিজে বুজিব চেষ্টা কৰা মানে তাত ৰাইটাৰজনে কি ক'ব বিচাৰিছে কিয় ক'ব বিচাৰিছে প্ৰতিটো কথা মই একদম সাধাৰণ ভাষাত বুজাই দিছো দিবলৈ ট্ৰাই কৰো কেতিয়াবা যদি কিবা বস্তু তোমালোকে বুজি নোপোৱা তেতিয়াহ'লে মোক জনাবা মই সেই বস্তুবোৰ আকৌ বুজাবলৈ চেষ্টা কৰিম বা তোমালোকক মই কমেণ্ট বক্সত হ'লেও লিখি দিম তোমালোকে আৰু যদি মই কোনোবাখিনিত অলপ আৰু ইম্প্ৰুভ কৰিব পাৰোঁ বা তোমালোকে যদি কোৱা যে এইখিনি বস্তু অলপ এনেকুৱা ধৰণে হ'ব লাগিছিলে তেতিয়াহ'লে মই নিশ্চয় তোমালোকৰ বাবে আকৌ সেইখিনি বস্তু ইম্প্ৰুভ কৰি পেলাই তোমালোকক আগবঢ়াই দিম তোমালোকে মাত্ৰ মোক জনাই দিবা কেতিয়াবা মোৰো এটা দুটা শব্দ একেবাৰে মিল খোৱাকৈ নহ'বও পাৰে কিন্তু মই আশা কৰোঁ মই কি ক'ব বিচাৰিছোঁ সেইটো তোমালোকে বুজি পোৱা তেনেহ'লে আজিলৈ ইমানতে সামৰি দিছোঁ নেক্সট আকৌ লগ পাম থেংক ইউ